দেৱগণ মৈত্ৰলৈ কৰিছে গমন। ময়ো যাওঁ ব্ৰহ্মলোকত কৰোঁগৈ আশ্ৰয় গ্ৰহণ। নতুবা দৈত্যৰ হাতত মোৰ মিলিব বিপদ। কলৈ যোৱা ইন্দ্ৰাণী খচি? চোৱা আজি তোমাৰি কাষত কোন বিদ্যমান। অবুদ্ধ কিয় তই অমৰাৱতী আক্ৰমণ কৰি ভংগ কৰিছ দেৱতাৰ শান্তি? কেইবা অদোষে অপৰাধী আজি দেৱতা মণ্ডলী। দেৱী অপৰাধী নোহোৱা তুমি। অপরাধী হয়েছে দেবতার দৈত্যই পাহাড় তারই পুরস্কার প্রদান সে দৈত্যরাজ সম্বরাপুরে। তোমার দরে সুন্দরী নারী তারিক যুদ্ধ খুবা না পাই দেবী। আহা দেবী আহা কাকুনই আহা দেবী তই বিচাৰিছ ইন্দ্ৰাণী খচিকে, লজ্জা তোৰ নাই দেখোন আমলি। দেবী তোমার দরে রূপবতী নারী তোমার দরে রূপবতী নারী দেখিলে লজ্জা সংজ্ঞা দূর হয়ে অন্তরার করা। আহা দেবী আহা এতিমার দেবী দিয়ালিঙ্গ দেবী আজি মই একচ্ছত্ৰী সম্ৰাট সম্বৰাসুৰ। আহা দেবী এতিমাৰ আহা দেবী কাষলৈ আহা দেবী এবাৰ দেবী অখণ্ড দৈত্য কিয় কৰ অবলাক অত্যাচাৰ? পাহৰিলি নেকি তই বীৰৰ আচাৰ? কোন তই অবদুৰ্য মোৰ এই শুভ কাৰ্যত কিয় তই ধৰিছ ব্যাঘাত? যা আঁতৰি যা নহ'লে তোৰ এই অস্ত্ৰে কৰিম মুণ্ডুছে। সূৰ্যবংশী শাকুকুলৰ ৰাজা দশৰথক অদ্যাপিও নিচিনিলি তই? জমালৈ যোৱাৰ সময়টোৰ অতি সন্নিহিত। কি শিক্ষাকুল ৰাজাৰ দশৰথ? মোৰ মহাদেৱৰ কথা পৰিছে মনত। কি আজি মোৰ মৃত্যু অতি সন্নিকট। নীলাজ দশৰথ দেশ তেন্তে দেশ যুদ্ধ।
আজি মোর মৃত্যু নহয় আজি মোর মৃত্যু নহয় আজি মোর মুক্তি ধন্য রাজা ধন্য, তুমি অযোধ্যা রাজন দোস্তক দমন কৰি শান্তি আৰু ধৰ্ম ৰাজ্য কৰিলা স্থাপন। যাওক দেৱৰাজ, ধ্বংসস্তব্ধ ৰাজ্য পুনৰ কৰক নিৰ্মাণ। মই যাওঁ স্বৰাজ্যে কৰোঁ প্ৰত্যাৱৰ্তন।